আকৌ ৰিয়ান পৰাগৰ বেটিং বিস্ফোৰণ। ৰঞ্জী ট্ৰফীত ৰিয়ান পৰাগৰ 87টা বলত 155 ৰান, 11টা 4, 12টা 6ৰে ৰিয়ানৰ বিস্ফোৰক ইনিংছ। ছত্তীশগড়ৰ বিৰুদ্ধে ফলোঅনৰ সন্মুখীন হোৱা খেলখনত এটা সময়ত ছত্তীশগড়ৰ জয়ৰ বিৰুদ্ধে দেৱাল হৈ থিয় দিছিল ৰিয়ান পৰাগ। পিছে ৰিয়ান পৰাগৰ বেটিং বিক্ৰম সত্ত্বেও 10 উইকেটত পৰাস্ত হ'ল অসম। ৰায়পুৰত অনুষ্ঠিত হৈছিল ৰঞ্জী এলিট বি গ্ৰুপৰ ছত্তীশগড়ৰ বিৰুদ্ধে অসমৰ খেল। ছত্তীশগড়ে প্ৰথম ইনিংছত সংগ্ৰহ কৰিছিল 327 ৰান, প্ৰত্যুত্তৰত 159 ৰানতে প্ৰথম ইনিংছ সামৰে অসমে। অসমৰ ডেনিছ দাসৰ 52 ৰানৰ বাদে আন কোনো এজন বেটছমেনে লাভ নকৰিলে বিশেষ সফলতা। দেওবাৰে দ্বিতীয় ইনিংছ আৰম্ভ কৰিও উজুতি খালে অসমে, হেৰুৱালে ইটোৰ পিছত সিটো উইকেট। তেনে সময়তে অধিনায়ক ৰিয়ান পৰাগে খেলে বিস্ফোৰক ইনিংছ। দিনান্তত ৰিয়ানৰ মাত্ৰ 38 বলত 82 ৰানৰ সহায়ত 5টা উইকেটত 3 ৰানৰ অগ্ৰগতি লাভ কৰে অসমে। সোমবাৰেও 4-6 কোবাই বিধ্বংসী ইনিংছ খেলে ৰিয়ান পৰাগে। ৰিয়ান পৰাগে 87টা বলত সংগ্ৰহ কৰে 155 ৰান, য'ত আছিল 11টা বাউণ্ডেৰী, 12টা অভাৰ বাউণ্ডেৰী। ৰিয়ানৰ বেটিং বিস্ফোৰণ সত্ত্বেও অসমৰ ইনিংছ ৰক্ষা নকৰিল। 254 ৰানতে আটাইকেইটা উইকেট হেৰুৱালে অসমে, প্ৰত্যুত্তৰত 1টাও উইকেট নেহেৰুৱাকৈ 87 ৰান সংগ্ৰহেৰে জয়লাভ কৰিলে ছত্তীশগড়ে। ছত্তীশগড়ে জয়লাভ কৰিলেও ৰিয়ান পৰাগৰ বিস্ফোৰক ইনিংছটোৱে স্মৰণীয় কৰি ৰাখিব খেলখনক। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। আকৌ ৰিয়ান পৰাগৰ বেটিং বিস্ফোৰণ। ৰঞ্জী ট্ৰফীত ৰিয়ান পৰাগৰ 87টা বলত 155 ৰান, 11টা 4, 12টা 6ৰে ৰিয়ানৰ বিস্ফোৰক ইনিংছ। ছত্তীশগড়ৰ বিৰুদ্ধে ফলোঅনৰ সন্মুখীন হোৱা খেলখনত এটা সময়ত ছত্তীশগড়ৰ জয়ৰ বিৰুদ্ধে দেৱাল হৈ থিয় দিছিল ৰিয়ান পৰাগ। পিছে ৰিয়ান পৰাগৰ বেটিং বিক্ৰম সত্ত্বেও 10 উইকেটত পৰাস্ত হ'ল অসম। ৰায়পুৰত অনুষ্ঠিত হৈছিল ৰঞ্জী এলিট বি গ্ৰুপৰ ছত্তীশগড়ৰ বিৰুদ্ধে অসমৰ খেল। ছত্তীশগড়ে প্ৰথম ইনিংছত সংগ্ৰহ কৰিছিল 327 ৰান, প্ৰত্যুত্তৰত 159 ৰানতে প্ৰথম ইনিংছ সামৰে অসমে। অসমৰ ডেনিছ দাসৰ 52 ৰানৰ বাদে আন কোনো এজন বেটছমেনে লাভ নকৰিলে বিশেষ সফলতা। দেওবাৰে দ্বিতীয় ইনিংছ আৰম্ভ কৰিও উজুতি খালে অসমে, হেৰুৱালে ইটোৰ পিছত সিটো উইকেট। তেনে সময়তে অধিনায়ক ৰিয়ান পৰাগে খেলে বিস্ফোৰক ইনিংছ। দিনান্তত ৰিয়ানৰ মাত্ৰ 38 বলত 82 ৰানৰ সহায়ত 5টা উইকেটত 3 ৰানৰ অগ্ৰগতি লাভ কৰে অসমে। সোমবাৰেও 4-6 কোবাই বিধ্বংসী ইনিংছ খেলে ৰিয়ান পৰাগে। ৰিয়ান পৰাগে 87টা বলত সংগ্ৰহ কৰে 155 ৰান, য'ত আছিল 11টা বাউণ্ডেৰী, 12টা অভাৰ বাউণ্ডেৰী। ৰিয়ানৰ বেটিং বিস্ফোৰণ সত্ত্বেও অসমৰ ইনিংছ ৰক্ষা নকৰিল। 254 ৰানতে আটাইকেইটা উইকেট হেৰুৱালে অসমে, প্ৰত্যুত্তৰত 1টাও উইকেট নেহেৰুৱাকৈ 87 ৰান সংগ্ৰহেৰে জয়লাভ কৰিলে ছত্তীশগড়ে। ছত্তীশগড়ে জয়লাভ কৰিলেও ৰিয়ান পৰাগৰ বিস্ফোৰক ইনিংছটোৱে স্মৰণীয় কৰি ৰাখিব খেলখনক। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট।